没意思了，你这个人，俺就是干啥子，我不要我这点货。আৰু যিটো আমাৰ আছিল আমাৰ এই য'ত নেকি আমি বাথু পূজা সকলোৱে ৰাইজে আমাৰ এই ধৰ্মৰ পক্ষে মানে। ইয়াত আমি বাথু পূজাৰ মেইন এই গেটখন উদ্বোধন কৰে আমাৰ কাতিৰাম কিমানটা চুবুৰি লগ লাগি আপোনালোকে আমাৰ এইটো তেৰটা বাৰটা গাঁও লগ লাগি এইটো পূজাটো পতা হয়। এইটো কিমান টম কিমান সংখ্যক ইয়াতো আমাৰ এইটো 47 টম কিমান দিনীয়া কাৰ্য তিনিদিনৰ বাবে আমি পূজাখন পতা হৈছে।